হেল্ল' হেল্ল' আমাৰ অসমৰে ষ্টুডেণ্ট মাধুৰ্য গুৱাহাটীত ঘৰ আৰু আমাৰ ইয়াতে ISSMত ফাইনেল ইয়েৰ ষ্টুডেণ্টছ এতিয়া ডিগ্ৰী লৈ পিনে আমাৰ অসমলৈ যাব কাৰণ মাত্ৰ 2-3 মাহ আছে তো আমি এওঁৰ ভিউজ অলপমান লওঁ এওঁৰ কেনেকুৱা লাগিল ইয়াতে তো মাধুৰ্য তোমাৰ ফুল নেম মোৰ নাম মাধুৰ্য কুমাৰ দাস মই গুৱাহাটীৰ পৰা আৰু মই ইয়াতে 2019 চনত আহিছিলোঁ আৰু মোৰ এক্সপিৰিয়েঞ্চ ইয়াতে বহুতে ভাল ইউনিভাৰ্চিটিসকল বা মেনেজমেণ্ট যিমান আছে টিচাৰ্ছ এণ্ড অল হোষ্টেলছ এণ্ড অল মোৰ এক্সপিৰিয়েঞ্চ বহুত ভাল আছিলে আৰু মানে বহুত বেয়া লাগে এতিয়া ভাবিলে কাৰণ 3 মাহ আছে আৰু মোৰ খালি আৰু 5 বছৰৰ যিমান জাৰ্ণি আছিলে মোৰ বহুত মিছ কৰিম আৰু বহুত ভাল আপোনালোকে যোনে আহিব ইয়াতে বা ভালকৈ পঢ়া শুনা হয় ইউনিভাৰ্চিটি ফেকাল্টি বহুত টপ ক্লাছ মেডিকেল ফেচিলিটি বহুত ভাল হস্পিটেলছ আছে ইউনিভাৰ্চিটি ক্লাছৰুমছবোৰ বহুত মডাৰ্ণাইজ হয় চ' মানে বহুত ভাল এক্সপিৰিয়েঞ্চ আছিলে মোৰ যেতিয়া তুমি অসমৰ পৰা ইয়াতে আহিছিলা বহুত ধৰণৰ ভাৱ আছিল যে ইয়াতে অলপ অসুবিধা পাবা বা কিবা অসুবিধা কৰিব ইয়াৰে লোকেলছবোৰ বা খানাত তুমি সেনেকুৱা কিবা যেতিয়া 2019ত ইয়াতে MBBS আহিছিলা তেতিয়া মই লগতেই আহিছিলোঁ তোমাৰ লগত মোৰ সেই দিনটো এতিয়াও মনত আছে আমি খুব পাৰ্টি কৰিছিলোঁ খুব ফুৰিছিলোঁ বহুত ডাঙৰ আমি গ্ৰুপৰ লগত আছিলোঁ তো তুমি সেনেকুৱা কিবা পাইছিলা নেকি ইয়াতে কিবা অসুবিধা পাইছা নেকি নাই তেনেকুৱা একো অসুবিধা পোৱা নাই কাৰণ মই যেতিয়া ফাৰ্ষ্ট ইয়াৰত ইয়াতে আহিছিলোঁ হোষ্টেলত খানা পুৰা ইণ্ডিয়ান হয় আৰু মোৰ ছিনিয়ৰ্ছবোৰো আহিছিলে অসমৰ পৰা তাহাঁতে মোক বহুত এছিষ্ট কৰিছে তাহাঁতে বহুত হেল্প কৰিছে ইয়াতে আৰু লেংগুৱেজ বেৰিয়াৰ এনেকুৱা একো প্ৰব্লেম নাই ইয়াতে মানুহবোৰে ইংলিছো বুজি পায় আৰু ইংলিছত কমিউনিকেশ্যন হয় আৰু বাকী খানা চানাবোৰৰ প্ৰব্লেম নাই চব বস্তু পাই যায় বিকজ লাইক ইমান দূৰো নহয় ইণ্ডিয়াৰ পৰা বহুত বস্তু পায় আৰু ইণ্ডিয়ান খানা ইণ্ডিয়ান প্ৰডাক্টছবোৰো ইয়াতে আজিকালি বহুত পোৱা যায় চ' মানে বহুত ভাল এক্সপিৰিয়েঞ্চ আছিলে একো প্ৰব্লেম নাই হোৱা আমাৰ ক্লাছবোৰ ইংলিছ টিচাৰ্ছ আমাৰ ইণ্ডিয়ান টিচাৰ্ছ আহেনে MCA কোচিং কৰাবৰ কাৰণে টিচাৰ্ছ আৰু ফেকাল্টি ইমান ভাল ইমান টপ ক্লাছ ফেকাল্টি আহে প্ৰেপলেডাৰ মেৰ' আৰু বহুত ভাল ইনষ্টিটিউট দিল্লীৰ পৰা টিচাৰ্ছবোৰ আহি পেলাই আমাক এছিষ্ট কৰিছে আমাক পঢ়াইছে মোৰতো মানে এক্সপিৰিয়েঞ্চ বহুতে ভাল মানে 5 ষ্টাৰ আৰু ইয়াৰে লোকেল টিচাৰ্ছবিলাক ক্লাছত কোঅপাৰেটিভ হয় নে ইংলিছত ক্লাছ কৰে নে অসুবিধা কৰে নাই কৰ্পৰেটিভ হয় পূৰা ইংলিছত কি কয় এডুকেশ্যন হয় আৰু টিচাৰ্ছবোৰ বহুত ভাল বহুত ফ্ৰেণ্ডলি আৰু মানে বহুত ভাল লাগে মানে ফৰেন টিচাৰবোৰে যেতিয়া পঢ়ায় তেনেহ'লে তেতিয়া বহুত ভাল লাগে খানালৈ ইয়াতে কিবা অসুবিধা হৈছে নাই একো আমি অসমৰ মানুহ অসমৰ খানা বেলেগ আৰু কিৰ্গিস্তানৰ খানা বেলেগ কিবা অসুবিধা পাইছে নাই এনেকুৱা একো নাই একচুৱেলি মানে কি আৰু হেৰি কি কয় অলপ এক্সপ্ল'ৰ কৰিব লাগে নিজৰ খানাটো মানে কি আৰু খায়ে থাকিব পাৰে সদায় ইয়াৰে খানাবোৰো বহুত ভাল আৰু নাই খানালৈ একো দিগদাৰী নাই হয় ইয়াতে মানে চব বস্তু পোৱা যায় ইণ্ডিয়ান খানা চব পোৱা যায় আৰু কিৰ্গিজ খানাবোৰো বহুত ভাল বহুত টেষ্টি হয় আমাৰ কনচালটেঞ্চি দানিয়া ইণ্টাৰনেশ্যনেল বা মোৰ আটাউৰৰ পৰা কিবা অসুবিধা পাইছা কোনোবাই নাই একো সাৰ্ভিছত কিবা কমপ্লেইন আছে নাই একো অসুবিধা পোৱা নাই ফুল ছাপৰ্ট বহুত ভাল লাগিছে থেংক ইউ ছাৰ তোমাৰ দেউতাৰ লগত মোৰ সদায় যোগাযোগ থাকে গোটেই 5 বছৰ তোমাৰ দেউতাই মোক এনি টাইম ফোন কৰি থাকে কিবা কথা হ'লে খবৰ লয় তোমাৰো খবৰ লৈ থাকে মোৰ বহুত ভাল লাগে তোমাৰ ফাদাৰৰ লগত কথা পাতি তোমাকো যেতিয়া আহো লগ পাওঁ আৰু আজিও লগ পাই গ'লে এইটো লাকৰ কথা আৰু এওঁলোক দুজনকো মই লগ পাইছোঁ লাকৰ কথা হয় বহুত ভাল আছিলে ছাৰ থেংক ইউ ফৰ এছিষ্টিং নতুন ষ্টুডেণ্টছ আহিব লগা সিহঁতৰ কাৰণে কিবা তোমাৰ টিপছ আছে যে আহিলে ভাল হ'ব নে আহিব নালাগে বা কেনেকুৱা তেওঁলোকৰ কাৰণে কিবা ক'বা তোমালোকে নতুন ষ্টুডেণ্টছ যিবোৰ আহিব খোজে ইয়াতে হয় নাই আহিব পাৰে একদমেই ভাল একো প্ৰব্লেম নাই হোষ্টেলছ বহুত ভাল পূৰা ইণ্ডিয়ান মেনেজমেণ্ট সদায় এছিষ্ট কৰে একো প্ৰব্লেম নহয় মষ্ট ৱেলকাম আৰু ইয়াতে মোৰ ফালেতো মানে মাষ্ট কাম থেংক ইউ এয়া হ'ল মাধুৰ্য আমাৰ অসমৰ ষ্টুডেণ্টছ ইয়াৰ অলপ ৰিভিউ লৈছোঁ যদি আপোনালোকে ৰিভিউ ভাল পায় তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ মাধুৰ্য থেংক ইউ